Welcome back to my channel Pakghar and lifestyle. Jot apnaloke cooking video logote lifestyle related video pabo. Joa kali ratipua ghopokkoi Shillong joa plan bonalu. Swali joni final exam hek hol, so bhabilu Aku busy aru hectic schedule start hua agote in search of peace of mind and relax olop hoi jua jok. Take bhabi 18 March Humbar dina Shillong loi buli ulalu. Shillong humua loge loge gari speed slow koribo logia hol karon jagae jagae rasta banai ase he karone one way kori thoise. He homoysoa amoni ragi goise. But jiki nohok sabologia sports kedokhor pai worth it jen lagil. ইমান ধুনিয়া আৰু পৰিষ্কাৰকে ৰাখিছে দেখিয়ে মনটো ভাল লাগি গল আমি প্ৰথমতে শিলঙৰ ভিউ পইণ্ট লাইটকৰ পিকৰ লৈ গলো তালৈ যাবলৈ এয়াৰ ফোৰ্স কেম্পাছৰ মাজেদি যাব লাগিব আৰু ইয়াৰ এয়াছ লিটল বিট অফ গ্লিম্পছ অফ পিক আপোনালোকৰ আগত শেয়াৰ কৰিছো তাতে আপোনালোকে ট্ৰেডিশনেল কাৰ্বি এটায়াৰ পিন্ধি ফটো তুলিব পাৰে হিহতে ৰেন্ট হিচাপে দিয়ে per person 100 ke loy aru logote on the spot photo click kori photo dhuayu die yar pora gutei Meghalaya khon dekha jay khub dhunia eta scene aru apnaloke shopping koru boli bhabileu koribo pare usorte sa snacks fruit chart aru knick-knack bostu pabo yar pora ulai 3-4 khon local दुकान पाबो जोत आपनालोके फुल आरो लोकल सब्जी पाबो बिखेकকৈ आलू आमिও আহোতে 5 কেজি মান আলুকে লৈ আহিলো নেক্সট আমি এতিয়া এলিফেন্ট ওয়াটাৰফল লৈ আহিলো ইয়াত তিনিখন ফলস দেখা পাবো একে জায়গাতে Ekon first Ekon second আৰু this one is third one লগতে এইখনৰ উচৰতে গাৰ্ডেন এখনো বনাই থৈছে বাট আমি হেতু সাইডে নগলু কাৰণ লগত সৰু ল'ৰা-ছোৱালী থাকিলে ইমান স্টেপ বগোৱাটো পসিবল নহয় ইয়াতো খাবলৈ কাৰণে হোটেল আৰু লোকেল বস্তু শপিং কৰিবলৈ কাৰণে দোকানো আছে আকৌ কাৰ পাৰ্কিংৰ সন্মুখতে মিনি চাইল্ড পাৰ্ক এখনো আছে নেক্সট এতিয়া আমি World Lake entry point লৈ আহিলো ইয়াত ইমান ধুনিয়া ফুল গছ বিলাক ৰাখিছে ফুলখিনি দেখিয়ে ভাল লাগি গৈছে ইয়াত এতিয়া ওয়েদাৰ কথা কবলে গলে দিনত নরমাল কাপোৰ পিন্ধি যাব পাৰে কিন্তু আবেলি হোৱা লগে লগে ঠাণ্ডা লাগি আহে আপোনালোকে যদি এতিয়া যোৱা কথা ভাবিছে দেন উলেন ক্লথছ লগত লৈ যাব ৰাতি দৰকাৰ পৰিব ইয়াতে বোটিং কৰিব পাৰে আমিও বোটিং কৰিলো ইয়াত চাবলগীয়া আৰু বহুত জায়গা আছে
কিন্তু আমি এদিনৰ ট্ৰিপ বনাইছিলোঁ কাৰণে এদিনতে যিমানখিনি কভাৰ কৰিব পাৰি কৰি ঘৰলৈ বুলি উভতিলোঁ। ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি দিব, লগতে শ্বেয়াৰো কৰি দিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইবো কৰি দিব। থেংক ইউ ফৰ ৱাচিং।